হৌৰা শুনিছা, ক'ত আছাহে? অ, আপুনি আহিলে, ৰ'ব মই পানী এগিলাচ লৈ আহোঁ। ইমান গৰম, লওক। অ, ইহঁত দুজনী ক'ত গ'লনো? আছে ঘৰতে, ক'ত লৈ যাব আৰু। সুনজনীলে বেয়া লাগে, তাইৰ সৰুতে মাকজনী ঢুকাল। ৰহা পিছে মই বাৰী পিছাই ইমান ভাল কৰোঁগৈ। ঠিক আছে, যাওঁ। জুন খেলিহে আছে দেখো, চোতাল খন লেতেৰা হৈছে দেখা নাই? যা। অ মা, সাৰু গৈ ৰ'ব। শুন, তই পৰ গৈ যা। অ মা। শুন, ওলালিনে? অ মা, ওলাইছো। এইমাত্ৰ গ'ল, মই চাহ কৰোঁ, ৰ'ব। নেলাগে দিয়া, নগেনে কাম এটাৰ কথা কৈছিল, মই অলপ তাৰ পৰা আহোঁগৈ। ঠিক আছে, চাওক তেনেহ'লে। বহুত গৰম ন মাজনী? অ মা। ইছ, ইমান গৰম।
মা মোৰো বিয়া লাগিছে। তাক সানি আছে দেখা নাই, নিজে লৈ আহিব নোৱাৰ? মাজনী ল, যোন পাকঘৰ পাচন দিন আছে, ঢুকৈ যা। গৈছো দিয়ক মা। বা এইখিনি তুমি শুৱাও দিয়া, মায়ে তোমাক গালি দিব। গালি দিব, তুমি শুৱা। বাচনখিনি আছে নহয়, মায়ে আকৌ ধুবলৈ দিছে, নুধুলে আকৌ মোক গালি দিব। তুমি পঢ়া, এতিয়া মই যাওঁ। মা যদি পঢ়িছা? অ মা, গাখীৰখিনি খালা? খালো মা। তুমি বাক ইমান কিয় খং কৰা? তুমি এইবিলাক ডাঙৰ হ'লে বুজিবা। তুমি এতিয়া পঢ়া, তোমাৰ এতিয়া পঢ়াৰ সময়। মই কাপোৰখিনি ভাল পাওঁ। ঐ খেদালি নে তই? একো এখন ভালকৈ কৰিব নোৱাৰ, জন্ম পাই মাৰক খালি। এতিয়া আকৌ মোক খাবলৈ আহিছ? কুলক্ষণি কৰোবাৰ কিয় কান্দিছা? নাই শুন, ক'ত কান্দিলো? তুমি কান্দিলে কিন্তু ময়ো কান্দিম। তুমি হাঁহি দিয়াচোন, তুমি বহাচোন, মই আহি আছো। হয় নেকি খুৰী, আপোনাৰ খবৰ ভালনে? অ মোৰ ভালেই। পিছে যোন তাতে আছে যোৱা। অ হ'ব দিয়ক। যোন অ যোন অ কস্তুৰীবা দেখোন। কিয় শুই আছা তুমি? কিবা অসুখ হৈছে নেকি? নাই কস্তুৰীবা। তোমাক মাহীমায়ে বহুত কষ্ট দিয়ে ন? নিদিয়ে, মায়ে মোক বহুত মৰম কৰে। তেন্তে তোমাক কিয় মাহীমায়ে ইমান কাম কৰিবলৈ দিয়ে? বেয়া ভাবি নিদিয়ে নহয়, যাতে মই ডাঙৰ হ'লে কষ্ট নাপাওঁ, এইকাৰণে মোক এইখিনি কৰিবলৈ দিয়ে। কস্তুৰী চালোৱা।
চোন মই যাৰ পিছে অঁ যোৱা কচোন তুমি ভালদৰে থাকিবা খুৰি আহো দিয়ক ঠিক আছে যোৱা চোন মাজনী মই তোক এনেকুৱা কৰিব নালাগিছিল তই মোক মাফ কৰি দে নিদিবা মা আজিৰ পৰা মোৰ দুজনী ছোৱালী শুন অ শুন আহচোন এইফালে আজিৰ পৰা মোৰ দুজনী ছোৱালী মই পাহৰিয়ে গৈছিলোঁ মোৰ যে দুজনী ছোৱালী তই মোক বেয়া নাপাবি দেখোন নাপাওঁ মা